থাইলেণ্ডৰ যুৱতীৰ ভিজা পৰীক্ষা মহানগৰ আৰক্ষীৰ 6খনকৈ এনে ঠাই স্পাট চলিছে আৰক্ষীৰ অভিযান। 4খন স্পাৰ 14গৰাকী যুৱতী কৰ্মত অনিয়ম। নিৰ্দিষ্ট স্পাৰ ৱৰ্কিং ভিছালৈ অন্য স্পাত কাম কৰিছে এনে যুৱতীয়ে। 7 দিনৰ ভিতৰত ভাৰত এৰাৰ নিৰ্দেশ দিছে ইতিমধ্যে এই যুৱতীসকলক আৰক্ষীয়ে। থাই যুৱতীৰ ভিছা পৰীক্ষাৰ বাবে বিশেষ তদন্তকাৰী গোট গঠন কৰি দিয়া হৈছিল আৰু এই গোটে ইতিমধ্যে এই পৰীক্ষা চলাইছে গুৱাহাটীত। 14গৰাকী থাই যুৱতী আৰু কৰ্তৃপক্ষক জাননী জাৰি কৰিছে আৰক্ষীয়ে। আৰক্ষীৰ জাননী পাই কলকাতাৰ পৰা ঘূৰি গৈছে ইতিমধ্যে 2 যুৱতী আৰু এনেদৰে এতিয়া গুৱাহাটী মহানগৰীত এই অভিযান চলাইছে আৰক্ষীৰ এটা বিশেষ গোটে। আৰু গুৱাহাটীত কৰ্মৰত এই থাই যুৱতী এতিয়া বিপদত পৰা পৰিলক্ষিত হৈছে। থাইলেণ্ডৰ যুৱতীৰ ভিজা পৰীক্ষা কৰিছে মহানগৰ আৰক্ষী আৰু 6খনকৈ থাই স্পাত চলিছে আৰক্ষীৰ অভিযান, য'ত 4খন স্পাৰ 14গৰাকী যুৱতী কৰ্মত অনিয়ম দেখিব পোৱা গৈছে। নিৰ্দিষ্ট স্পাৰ ৱৰ্কিং ভিছালৈ অন্য স্পাত কিন্তু তেওঁলোকে কাম কৰি থকাৰ তথ্য আৰক্ষীয়ে পাইছে, যাৰ বাবে ইতিমধ্যে আৰক্ষীয়ে খেলিমেলিৰ পিছত 7 দিনৰ ভিতৰত ভাৰত এৰাৰ নিৰ্দেশ দিছে এই যুৱতীসকলক। থাই যুৱতীৰ ভিছা পৰীক্ষাৰ বাবে এক বিশেষ তদন্তকাৰী গোট গঠন কৰি দিয়া হৈছিল আৰু এই গোটেই ইতিমধ্যে এই তথ্য লাভ কৰিছে। 14গৰাকী থাই যুৱতী আৰু কৰ্তৃপক্ষক জাননী জাৰি কৰিছে আৰক্ষীয়ে। আৰক্ষীৰ জাননী পাই ইতিমধ্যে কলকাতাৰ পৰাই ঘূৰি গৈছে 2 যুৱতী। প্ৰায় 6খন স্পাত আমি ৰেড কৰিছিলোঁ আৰু তাত বিশেষকৈ যিখিনি বিদেশী যুৱতী থাই যুৱতী কাম কৰি আছে তেওঁলোকৰ ভিজা সম্বন্ধীয় আমি নথি পত্ৰখিনি আমি তদন্ত কৰিছিলোঁ। তাত আমি প্ৰায় 14গৰাকী এনেকুৱা যুৱতী পাইছোঁ যোনে ভিজা ভায়লেশ্যনছ আছে তেওঁলোকৰ, তেওঁলোকে ভিজাত যিখিনি তেওঁলোকৰ কণ্ডিশ্যনছ দিয়া আছে ফুলফিল কৰা হোৱা নাই আৰু সেইকাৰণে আমি তেওঁলোকৰ 14গৰাকীক আমি নটিচ দিছোঁ 7 দিনৰ ভিতৰত তেখেতসকলক যে গুৱাহাটীৰ পৰা দেখি যায় সেইটোৰ কাৰণে আমি নটিচ দিছোঁ। তাৰে দুগৰাকী যুৱতী ইতিমধ্যে তেওঁলোকৰ দেশলৈ ঘূৰি গৈছে বুলি আমাক জনাইছে, গতিকে 7 দিন উকলি যোৱাৰ পিছত আমি আকৌ এবাৰ চেক কৰিম তেখেতসকলে নিৰ্দেশ মানি ঘূৰি গৈছে নে নাই। আচলতে কথাটো এনেকুৱা, আমালৈ এটা কমপ্লেইন আহিছিলে যে অসমত কি গুৱাহাটীত কেইবাখনো স্পাত থাই ছোৱালীবিলাকে আহি কাম কৰি আছে আৰু তেওঁলোকৰ যিটো ভিজা সেই ভিজাটো এপ্ৰপ্ৰিয়েট নহয়, কাৰণ ভিজা বিভিন্ন ধৰণৰ হ'ব পাৰে, টুৰিষ্ট ভিজা হ'ব পাৰে, মাল্টিপাৰ্পাছ ভিজা, বিজনেছ ভিজা, ৱৰ্কিং তেনেকুৱা ভিজা হ'ব পাৰে আৰু সেইটো যদি নহয় গভৰ্ণমেণ্টৰ ইণ্ডিয়া ৰুল হ'ল যে যদি কোনোবাই ভিজা ভায়লেট কৰে তেওঁক এটা মানে সময় দিয়া হয় 7 দিনৰ যে আপুনি এইটো কাৰেক্ট কৰক আৰু নহ'লে আপুনি যাব লাগিব সেইটো কথা, কাৰণ তেওঁলোকে কোনো হেৰি প্ৰপাৰ হেৰি ভিজা ডকুমেণ্ট নোহোৱাকৈ কাম কৰিব নোৱাৰে। এতিয়া সেইমতে 7খন স্পাৰ এগেইনষ্টে আমাৰ এটা কমপ্লেইন আছিলে, আমি 7খন গৈ দেখা পালোঁ যে 1খন ইতিমধ্যে বন্ধ হৈছে, 6খন ভিজা আমি চেক কৰিলোঁ, তাতে 5খনত আমি থাইলেণ্ডৰ পৰা অহা ছোৱালী কিছুমানে কাম কৰা পালোঁ, পাই দেখা গ'ল যে তেওঁলোকৰ কিছুমানে টুৰিষ্ট ভিজা, কিছুমানে মাল্টিপাৰ্পাজ ভিজা লৈছে আৰু কিছুমানৰ বিজনেছ ভিজা আছে, কিন্তু বিজনেছ ভিজা যিটো অৰ্গেনাইজেশ্যনৰ নাম লিখা আছিলে সেইটো নাই, তাৰ ঠাইত এটা বেলেগ স্পাত কাম কৰি আছে। গতিকে ৰুলছ মতে যিটো হয় এমিয়াৰ আমি তেওঁলোকক 7 দিনৰ সময় দিছোঁ যে আপোনালোকৰ ভিজাটো 7 দিনৰ ভিতৰত কাৰেক্ট কৰক, যিটো ভিজাৰে আপুনি ইয়াত থাকিব পাৰে, যদি নোৱাৰে তেতিয়াহ'লে আপুনি নিজৰ দেশলৈ ঘূৰি যাব।